वेलकम टू माय यूट्यूब चैनल जुरीज वर्ल्ड। आज मैं तुम लोग हायर सेकेंडरी परीक्षा अहर नेरेशन्स 2013 पर 20 लेके मैं तुम लोग शोट कर देखम आसन आम चाहूँ केनेक लगे नेरेशन आम जानू डायरेक्ट और इनडाइरेक्ट दूटा पार्ट थके ना जानू इतना आम मेक्सिमाम क्वेश्चन पेपर तुम लोग लक्ष्य करवा এটা যদি তোমালোকক ডাইৰেক্ট নেৰেশ্যনত দিছে চেঞ্জ কৰিব পিছৰটো ইনডাইৰেক্ট নেৰেশ্যনত দিয়ে। তাৰোপৰি আৰু এটা কথা আমি সদায় মনত ৰাখিব লাগিব, আমি যিহেতু 9-10 পাই আহিছোঁ যে এটা চিম্পল বাক্যত আমি নেৰেশ্যন চেঞ্জ কৰিব লাগে, নহয় জানো? ইয়াত কিন্তু আমি যেতিয়া আপাৰ লেভেললৈ যাওঁ, যেতিয়া আমি হায়াৰ ছেকেণ্ডেৰী লেভেললৈ যাওঁ, তেতিয়া আমাৰ দুটা দীঘলীয়া দীঘলীয়া বাক্য আমি নেৰেশ্যনত ডাইৰেক্ট মানে চেঞ্জ কৰিবলগীয়া হয়। আৰু তেতিয়া আমাৰ কি হয়, মনতে কনফিউজন হয় যে ইমান ডাঙৰ বাক্যত আমি চেঞ্জ কৰিব পাৰিমনে। এইটো কোনো ডাঙৰ কথা নহয়, এইটো কৰাটো একেবাৰে সহজ। মাত্ৰ আমি এটা মনত ৰাখিব লাগিব বাক্যবিলাকক কোন টেন্সত ৰিপৰ্টেড ভাৰ্বটো কোন টেন্সত আছে সেইটো অনুপাতে আমি চেঞ্জ কৰিব লাগিব বাক্যবিলাক। আহাচোন চাওঁ আমি কেনেকৈ কৰোঁ। 2013 পেপাৰখন আমি কৰিবলৈ লৈছোঁ। ইয়াৰ প্ৰথম কুৱেশ্যনটো চোৱা, চেঞ্জ দ্য ফৰ্ম নেৰেশ্যন ইন দ্য ফলোয়িং চেণ্টেন্স। ইয়াত দুইকৈ মাৰ্কছ থাকে আৰু দুটাহে 4 মাৰ্কছৰ কুৱেশ্যন। চ' প্ৰথম কুৱেশ্যনটো, ৱাই আৰ নট ইউ ৱেৰিং চেপ্পলছ, আই আক্স ওৱান বয়। My mother didn't bring them down from the shelf. See, he answers. Okay? So, তুমি কিয় চপ্পল চেণ্ডেল পিন্ধা নাই? I asked one boy. মই এটা ল'ৰাক সুধিলোঁ। So, I asked. এইটো কি হয়? প্ৰেজেণ্ট টেন্সত আছে, নহয় জানো? ৰিপৰ্টেড ভাৰ্বটো প্ৰেজেণ্ট টেন্সত আছে, গতিকে ভিতৰৰ বাক্যটো আমি কি হ'ব? প্ৰেজেণ্ট টেন্সত লিখিব লাগিব। See, my mother didn't bring them down from the shelf. He answers. Answers. He third person singular mark and answers. He answers simply. He was very উত্তৰটো দিলে। সো এইগুলি দুইটা বাক্য কি আছে? প্ৰেজেণ্ট টেন্সত আছে। আমি গতিকে ইয়াত ডাইৰেক্ট নেৰেশ্যনৰ পৰা আমি ইনডাইৰেক্ট নেৰেশ্যনলৈ আনিব লাগিব বা ৰিপ্ৰেজেণ্টেটিভলৈ আমি নিব লাগিব। আজম কেনেকৈ কৰোঁ? ৱাই আৰ নট ইউ ৱেৰিং চেপ্পলছ, আই আক্স ওৱান বয়। সো এইটো কেনেকৈ হ'ব? আই আক্স ওৱান বয়, why he is not wearing chappals. I asked one boy why he is not wearing chappals. My mother didn't bring them down from the shelf. He answers simply. So, পিছৰ বাক্যত আমি কি বুলি লিখিম? He simply answers. He simply answers that my mother didn't bring them down from the shelf. So দুইটা বাক্য কেনেকৈ চেঞ্জ হ'ল লিখিছা নে? ৱাই আৰ নট ইউ ৱেৰিং চেপ্পলছ, আই আক্স দ্য ওৱান বয়। চ' আই আক্স ওৱান বয় ৱাই হি ইজ নট ৱেৰিং চেপ্পলছ, হি চিম্পলি আনচাৰ্ছ দেট মাদাৰ ডিডন্ট ব্ৰিং দেম ডাউন ফ্ৰম দ্য শ্বেল্ফ। ঠিক তেনেকৈ দ্বিতীয় বাক্য চোৱা, ওৱান ডে মুকেশ টল্ড মি দেট হি উড বি মটৰ মেকানিক এণ্ড লিভ ফৰ ফিৰোজাবাদ। আই আক্স হিম ইফ হি নিউ এনিথিং এবাউট কাৰ্ছ। চ' ইয়াত টোল পাঁচ টেন্স আছে, হয়নে? চ' আমি কেনেকৈ চেঞ্জ কৰিম? ওৱান ডে মুকেশ চে টু মি মই
মটর মেকানিক এসএলপি মটর মেকানিক এলডি ফিরোজাবাদ If he knew anything about car, so can I tell him it too? I said to him, "What do you do? He kolu? He pasan hai? Question this about it? Asked him. So, do you know?" Anything about cars inverted comma close so one day Mukesh said to me I shall be a motor mechanic and leave Firozabad I said to him do you know anything about cars so and on a I mean change guru তাৰপিছত আমি 2014ৰ পেপাৰখন চাওঁ আহা 2014ৰ পেপাৰখনত কি আছে সো হুৱেৰ ডু ইউ গো এভৰি সানডে আই আস্ক দ্য গাৰ্ল সি ৰিপ্লাই আই গো টু দ্য চাৰ্চ সো ইয়াৰ আমি ডাইৰেক্ট নেশ্যনত এইটো আছে ডাইৰেক্ট নেশ্যন আমি তাক ইনডাইৰেক্ট নিব লাগিব আৰু যিহেতু আস্ক আছে পাষ্ট টেন্স আছে গতিকে আমি পাষ্ট টেন্সত বাকী লিখিব হয় না সো যিহেতু প্ৰশ্ন হৈছে গতিকে আই আস্ক আছে গতিকে আমি কি করি প্রশ্ন করি বাক্য লিখিম আই আস্কড দ্য গার্ল আই আস্কড দ্য গার্ল হোয়ার সি গোস এভরি Sunday. She replied, that she goes to the লিখিব লাগিব আৰু কি হব বাক্যটো তেতিয়া হলে আই সে টু The teacher asked Rumi if she read the Bible. She replied that she had not. The teacher said to Rumi, comma inverted comma dhara ami likhibo lagibo. Have you read the Bible? She replied that she had not. So, whatever she said, comma inverted comma was a key লিখিব লাগিব I have not. So, বুঝিব পাৰিছে আৰু কেনেকৈ কৰিছো past tense থকা কাৰণে আমি past tense লিখিব লাগিব হয় না The teacher said to Rumi,
Have you read the Bible? She said, I have not. Moi koha nai. So next, 2016 ki aise professor kitne paron question swa. How long do you have to wait for your train? The woman asked me. About an hour, I replied. So, a direct connection to indirect ni bola hala connect korbo laibo. The woman asked me, hane? So ami keneke likhibo laibo. The woman asked me, how long I had to wait for the train. The woman asked me how long I had to wait for my train. Will you leave your brother? For my train. You didn't do it. I had to wait for my train. Is it? About an hour, I replied. So, I don't know what I'm going to do. I replied that. About an hour, right? A ghanta lagibo boli moi uttor dilu. Next question to swa. I asked Ranjan where Nina live. Ranjan replied regretfully that he did not know. So, etu ami kisa direct indirect sami direct nature li bolibo na jano. এটো কেনেকে কৰিব লাগিব আমি তেতিয়া হলে I said to Ranjan comma do you know প্ৰশ্ন উঠিব লাগিব হয় নে আ প্ৰশ্ন আছে সেইটো প্ৰশ্ন উঠিব লাগিব do you know Daj Nina LIV live. Question mark inverted comma close. Ranjan replied regretfully that he did not know. So it ki hobo? Ranjan said, Koba, inverted comma was a mini kibole ki. Sorry, I do not know. So I said to Ranjan, do you know where does Nina live? Ranjan said, sorry, I do not know. So, it is 2016. Today, I will discuss this paper in my next video. I will discuss this paper in my next video. Thank you for watching my video. So, if you like my video, like, share, and subscribe. Thank you.